Hello everyone, this is Arnab here. Welcome again to Gyanshala, a unit of ADRE IAS. ইতিমধ্যে আমাৰ ক্লাছেছবোৰ আৰম্ভ হৈ গৈছে স্পেচিফিকলি ফৰ টেট এক্সামিনেশ্যন যাৰ নটিফিকেশ্যন ইজ ডিউ ৰাইট চ' তাৰ কাৰণে আমাৰ ক্লাছেছবোৰ ষ্টাৰ্ট হৈ গৈছে ইউটিউব প্লেটফৰ্মত আছাম হিষ্ট্ৰী ইংলিছ তাৰপিছত আপোনাৰ পেডাগগী এণ্ড অল দ'জ থিংছ এই ছাবজেক্টবোৰ ষ্টাৰ্ট হৈ গৈছে চ' মই বেচিকেলি আজি যিটো ছেশ্যন ল'ম সেইটো ল'ম আপোনাৰ ইণ্ডিয়ান পলিটিৰ ওপৰত আৰু ইণ্ডিয়ান পলিটি ADRE 3.0 RRB NTPC SSC এই এক্সামবোৰক টাৰ্গেট কৰি স্পেচিফিকলি লোৱা হৈছে মানে যিকোনো গভৰ্ণমেণ্ট এক্সাম য'ৰ ইণ্ডিয়ান পলিটি ইজ এ পাৰ্ট অফ দ্য চিলেবাছ উইল কম্প্ৰিহেনচিভলি কভাৰ উইল ষ্টাৰ্ট টুডে উইথ দ্য হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ড চ' উইল ষ্টাৰ্ট অফ দ্য ছেশ্যন আৰু আপোনালোকে জনাব মানে ধৰক আমি কৃতাৰ্থ ছাৰ আৰু মই আপোনাৰ লঞ্চ কৰিছিলোঁ এইটো প্লেটফৰ্ম জ্ঞানশালা প্লেটফৰ্ম ক্লাছেছবোৰ চলি আছে আমি নিজে অকণমান নিজৰ কৰ্মত ব্যস্ত হৈ আছিলোঁ এইকেইদিন মই বজালী মাষ্টাৰ ট্ৰেইনিঙৰ এটা প্ৰগ্ৰেম চলাই আছিলোঁ DC অফিচত আৰু তাৰ বাহিৰে নিজৰ অফিচৰো কাম আছিলে আজি ছানডে আজি বন্ধ উলিয়াই আহিছোঁ আজি ক্লাছটো কৰিম বুলি ভাবিছোঁ আজি ক্লাছ কৰিম ইণ্ডিয়ান পলিটিৰ ওপৰত আপোনালোকে ফিডবেকটো কাইণ্ডলি কমেণ্ট বক্সত দিব যে কেনেকুৱা পাইছে ক্লাছেছবোৰ কৰি উইল ট্ৰাই টু ইম্প্ৰুভ অন ইট ৰাইট অ'কে চ' উইল ষ্টাৰ্ট অফ উইথ ইণ্ডিয়ান পলিটি বহুত ইম্পৰ্টেণ্ট ছাবজেক্ট ফৰ এনি গভৰ্ণমেণ্ট এক্সামিনেশ্যন আমি আমাৰ যদি পলিটিকেল এডমিনিষ্ট্ৰেশ্যন পলিটিকেল চিষ্টেমটো জানো তেতিয়া ধৰক আমাৰ নিজৰ কাৰণেও হেল্প হয় ছাৰ্ভিচতো হেল্প হয় প্লাছ ইট ইজ এ ভেৰি স্ক'ৰিং ছাবজেক্ট অকণমান টেকনিকেল হয় যদিও থিয়ৰিটিকেল ইট ইজ এ কাইণ্ড অফ টেকনিকেল ছাবজেক্ট আৰ্টিকেলছ ক্লজেছ এইবোৰ বস্তু আমি পোৱা যায় হয়নে চ' স্ক'ৰিং ছাবজেক্ট চ' উইল ষ্টাৰ্ট উইথ ইণ্ডিয়ান পলিটি হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ড অফ হোৱাট কনষ্টিটিউশ্যন ৰাইট কনষ্টিটিউশ্যন কেনেকৈ আমাৰ ডেভেলপ এতিয়া যিখন আমি কনষ্টিটিউশ্যন পাইছোঁ এইখনৰ পিছফালে বহুত মানে এক্স এণ্ড এভৰিথিং ৱে ৰিলেটেড ৰাইট আমি সেইবোৰ পাৰ্টকৈ যাম ক্ৰনলজিকেলি যাম ৰাইট চ' উইল ষ্টাৰ্ট উইথ দ্য হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ড ৰেগুলেটিং এক্ট অফ 1773 চ' এইটোত যোৱাৰ আগতে মই অকণমান হিষ্ট্ৰী কৈ লৈছোঁ হিষ্ট্ৰী কাৰ ক'ম আমি ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী হিষ্ট্ৰী ক'ম এতিয়া ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী এটা কমাৰ্চিয়েল কোম্পানীয়ে কি কৰে বিজনেছ কৰে তেওঁলোকে ক'ত বিজনেছ কৰিব বিচাৰিলে ইষ্ট ইণ্ডিজ ৰিজন ইষ্ট ইণ্ডিজ মানে ইয়াত ইণ্ডিয়া তাৰপিছত আফগানিস্তান তাৰপিছত ইণ্ডোনেছিয়া ম্যানমাৰ মানে সাউথ ইষ্ট আৰু সাউথ এছিয়ান যিটো ৰিজন তাত তেওঁলোকে বিজনেছৰ ৰাইটছ বিচাৰিলে আৰু কেনেকুৱা ৰাইটছ মনোপলি মানে কি ইয়াত অকল আমিয়ে কৰিম আৰু ব্ৰিটেইনৰ পৰা যাতে বেলেগ কোম্পানী ইয়াত নাহে উই হেভ এক্সক্লুচিভ ৰাইটছ মানে ইয়াত অকল আমাৰে বিজনেছ কৰা অধিকাৰ আছে তেওঁলোকে এনেকুৱা এটা ৰাইট বিচাৰিলে কুইন এলিজাবেথ ওৱানৰ তাত তেওঁলোকে পাই গ'ল ৰয়েল চাৰ্টাৰ বুলি কয় চাৰ্টাৰ মানে ইট ইজ এ কণ্ট্ৰেক্ট ৰাইট কণ্ট্ৰেক্ট বিটুইন হুম ব্ৰিটিছ ক্ৰাউন ব্ৰিটিছ গভৰ্ণমেণ্ট মানে লেড বাই কুইন এলিজাবেথ ওৱান আৰু এইফালে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছ তেওঁলোকে এখন চাৰ্টাৰ চাইন কৰি দিছে আমি ইণ্ডিয়াত বিজনেছ কৰিম এক্সক্লুচিভ বিজনেছ আৰু ব্ৰিটিছৰ পৰা যাতে বেলেগ কোম্পানী গৈ আপোনাৰ ইণ্ডিয়াত বা এৰাউণ্ড পেৰিফেৰিয়েল ৰিজনত বিজনেছ কৰিব নোৱাৰে ইমানখিনিয়ে চ' তেওঁলোকে 1608 চনত আহিলে গুজৰাটৰ চুৰট ৰিজনৰ পৰা বিজনেছ ষ্টাৰ্ট কৰি এটা সময়ত তেওঁলোকে বহুত ভাল বিজনেছ কৰিলে আপোনালোকে দেখিবলৈ পাইছে চাগে যে কিমান ৰিচৰ্চফুল এইটো ৰিজন অসমে ধৰক চাহৰ কাৰণে বিশ্ববিখ্যাত বা তেনেকুৱা তেওঁলোকে মছলাৰ কাৰণেও তেওঁলোকে মানে কি বুলি কয় এইটো বহুত ভাল ৰিজন চিলেক্ট কৰিছিলে কাৰণ চাব যিবোৰ ইউৰোপিয়ান কাণ্ট্ৰিজ আছে য'ত তেওঁলোকে বিজনেছ কৰিছিলে ইয়াৰ পৰা বস্তু লৈ গৈ তেওঁলোকে ইউৰোপত বেছি যাতে পইচা বেছি পাইছিলে তাৰ মানুহবোৰ বেছি ৰিচ আছিলে ৰাইট চ' মছলাৰ মই ষ্টৰি এটা কৈ আছোঁ আপোনালোকক যে ধৰক যিবোৰ ইউৰোপিয়ান ৰিজন আছে ইউৰোপিয়ান ৰিজনত তেওঁলোকে নন ভেজিটেৰিয়ান ফুড প্ৰিফাৰ কৰে বডিটো ৱাৰ্ম ৰাখিবৰ কাৰণে কাৰণ ভেৰি কোল্ড এৰিয়াছ ৰাইট চ' এইটো হজম কৰাত তেওঁলোকৰ মানে নন ভেজ ইজ হাই ইন প্ৰটিন ৰাইট চ' তাক হজম কৰাত দিগদাৰ হৈছিলে তেওঁলোকে যেতিয়া মছলা দিয়ে তাত দেখিছে যে তেওঁলোকৰ যিটো হজম প্ৰণালী তাত বহুখিনি হেল্প কৰিছিলে চ' সেইকাৰণে মছলাৰ ডিমাণ্ড আছিলে আৰু মছলা গুড কোৱালিটিৰ মছলা ক'ত এতিয়াও এইটো এৰিয়াতে পোৱা যায় হয়নে চ' তেনেকৈ আৰু মই জাষ্ট এটা এক্সাম্পল দিছোঁ টি বিট মছালাজ এণ্ড ক্লথছ এণ্ড এভৰিথিং মানে চ' তেওঁলোকে এনেকৈ ভাল বিজনেছ কৰিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কিন্তু হ'ল কি আই এম চৰি ফৰ দ্য এটা কল আহি গৈছিলে যিয়ে নহওক বাৰু কিন্তু ইভেঞ্চুৱেলি হ'ল কি যে তেওঁলোকে পইচাটো পাইছে কিন্তু ব্ৰিটিছ গভৰ্ণমেণ্টে ইমান পোৱা নাই কোম্পানীয়ে ঠিকেই পইচা পাই আছিলে কিন্তু ব্ৰিটিছ গভৰ্ণমেণ্টে এইটো পোৱা নাই তেওঁলোকে তাৰপিছত চালে যে হোৱাট ইজ দ্য ৰিজন তেওঁলোকে দেখিলে যে ৱাইড স্প্ৰেড কাৰাপশ্যন ষ্টাৰ্ট হৈছিলে ক'ত ষ্টাৰ্ট হৈছিল ৱাইড স্প্ৰেড কাৰাপশ্যন ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী তাৰে যিবোৰ অফিচিয়েল আছে তেওঁলোকে লাহে লাহে
তেতিয়া দিনৰ ৰজা মহাৰজা বা যোনে আছিল তেওঁলোকৰ লগত মিলি মানে কাৰাপ্ট প্ৰেক্টিছবোৰত লাগি গ'ল আৰু নেপোটিজিম ৱৰ্ডটো শুনিছে চাগে চ' নেপোটিজিমৰ ষ্টাৰ্ট তাৰ পৰা হোৱা বুলি ক'ব পাৰি কেনেকুৱা যে মই ধৰক এটা হাই পোষ্টত আছো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী মই মোৰ ল'ৰা সোমাই দিম সেইটো পোষ্টত উইদাউট প্ৰপাৰ মেৰিট বেছ কম্পিটিশ্যন গম পাইছে নেপোটিজম কাৰাপ্ট প্ৰেক্টিছ এইবোৰ বহুত বাঢ়ি গ'ল আৰু ব্ৰিটিছ গভৰ্ণমেণ্টে মনিটৰ কৰি আছিলে কাৰণ তেওঁলোকে ৰেভিনিউ যিটো এক্সপেক্ট কৰি আছিলে ইমান ধুনীয়া বিজনেছ কৰিছে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কিন্তু সেইটো পোৱা নাছিলে চ' মনিটৰ কৰি তেওঁলোকে গম পালে যে এওঁলোকৰ ৰেগুলেশ্যনছ লগাব ৰেগুলেশ্যনছ মানে কি মানে কিছুমান নিয়ম বান্ধি দিব লাগিব এওঁলোকক নহ'লে এওঁলোকে মানে কি বুলি কয় এইটো আমাক ঠগিব ঠগিটো আছিলে আৰু ঠগিব মেবি এটা সময়ত এইটো এৰিয়া তেওঁলোকে দখল কৰি ল'ব পাৰে কি ঠিক ৰাইট চ' সেইকাৰণে ব্ৰিটিছ গভৰ্ণমেণ্টে একশ্যন ল'বলৈ বাধ্য হ'ল একশ্যন কি ল'লে তেওঁলোকে ৰেগুলেটিং এক্ট অফ 1773 চ' ইয়াৰে বেকড্ৰপত আৰু এটা ষ্টৰি আছে 1772ত আপোনাৰ 1 লাখ পাউণ্ড ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ধাৰাই খুজিছিল কাক ব্ৰিটিছ গভৰ্ণমেণ্টক ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কৈছিলে যে আমাক 1 লাখ পাউণ্ড টকা ধাৰ লাগে আমাৰ ইয়াত অৱস্থা নাই বুলি কিয় কৈছে কাৰণ তেতিয়া বেংগলত এটা ফেমাইন হৈছিলে বেংগলত এটা ডাঙৰ ফেমাইন হৈছিলে আৰু তাৰ কাৰণে বহুত মানুহ মৰিছিলে তেওঁলোকে কৈছে ইয়াত ভালকে বিজনেছ কৰিব পৰা নাই তাৰ বাহিৰে তেওঁলোকে বিভিন্ন ধৰণৰ অজুহাত দেখাইছে যে এইটো কাৰণত আমি পৰা নাই কিন্তু ইন ৰিয়েলিটি তেওঁলোকে কৰি আছিলে কিন্তু বিকজ অফ দ্য কাৰাপ্ট অফিচিয়েলছ মানে কি বুলি তেওঁলোকৰ মানে ফাংচনিংটো বহুত বেয়া হৈ গৈছে মিছমেনেজমেণ্ট বহুত ষ্টাৰ্ট হৈছিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভিতৰতে কাৰণ যিবোৰ ধৰক হায়াৰ পজিশ্যনছ আছিল তেওঁলোকে কাৰাপশ্যন কৰি আছিলে এনেকুৱা নহয় যে ৰেভিনিউ কমি গৈছিল ৰেভিনিউ পাই আছিলে কিন্তু কাৰাপ্ট প্ৰেক্টিছ বঢ়াৰ কাৰণে মিছমেনেজমেণ্ট ষ্টাৰ্ট হৈছিলে তেতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টে ডিচাইড কৰিলে যে এনেকৈ হ'লেতো আমাৰ একো লাভ নহ'ব আমি তেওঁলোকক মনোপলি দি থৈ দিছোঁ তাতে আৰু বেলেগ কোম্পানীও যাব নোৱাৰে এক্সক্লুচিভ ৰাইটছ আছে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত চ' ব্ৰিটিছ গভৰ্ণমেণ্টে ডিচাইড কৰিলে যে আমি এওঁলোকৰ ওপৰত কিছুমান ৰেগুলেশ্যন লগাম মানে কমপ্লিট টেক অভাৰ নহয় ৰেগুলেশ্যন মানে কিছু নিয়ম বান্ধি দিম চেনচনছ বান্ধি দিম কিছুমান তেওঁলোকৰ এৰাউণ্ডত অ'কে চ' ৰেগুলেটিং এক্ট অফ 1773 এইটো চাব ফাৰ্ষ্ট পইণ্টটো যিটো আমি ইয়াত কৈছোঁ ফাৰ্ষ্ট এটেম্প্ট বাই ব্ৰিটিছ পাৰ্লিয়ামেণ্ট টু ৰেগুলেট ইষ্ট ইণ্ডিয়া কোম্পানীজ এডমিনিষ্ট্ৰেশ্যন ইন ইণ্ডিয়া চ' এইটো প্ৰথম এটেম্প্ট আছিলে ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ পৰা ব্ৰিটিছ গভৰ্ণমেণ্টে থ্ৰু ব্ৰিটিছ পাৰ্লিয়ামেণ্ট তেওঁলোকে এক্ট পাছ কৰাব হয়নে পাৰ্লিয়ামেণ্টে এক্ট পাছ কৰে চ' এনেকুৱা এটা এক্ট পাছ কৰি ৰেগুলেটিং এক্ট অফ 1773 এইটো ফাৰ্ষ্ট এটেম্প্ট টুৱাৰ্ডছ ইষ্ট ইণ্ডিয়া কোম্পানীজ এডমিনিষ্ট্ৰেশ্যন ইন ইণ্ডিয়া এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী যিটো এডমিনিষ্ট্ৰেশ্যন ইণ্ডিয়াত চলি আছিলে সেইটো তেওঁলোকে অকণমান ৰেগুলেট কৰিব আগতে তেওঁলোকক ফ্ৰী হেণ্ড এৰি দিছিলে যে আপোনালোকে যি ইচ্ছা থাকে কৰক হয়নে জাষ্ট আমাক এইটো ৰেভিনিউ দিয়ক কিন্তু ৰেভিনিউ নাপায় তাৰপিছত তেওঁলোকৰ নিজৰো মানে অৱস্থাটো বেয়া হৈছে প্ৰফিট কমি গৈছে চ' সেইকাৰণে গভৰ্ণমেণ্টে হস্তক্ষেপ কৰিলে ইন চিম্পল ৱৰ্ড গভৰ্ণমেণ্টৰ প্ৰথম হস্তক্ষেপ এইটোৰ পৰা ষ্টাৰ্ট হ'ল ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰশাসন নিয়ন্ত্ৰণৰ বাবে ব্ৰিটিছ সংসদৰ প্ৰথম প্ৰয়াস ইট ইজ দ্য ফাৰ্ষ্ট ট্ৰাই ৰাইট তেওঁলোকে সেইটো কৰিবৰ কাৰণে কি কৰিলে এটা চেণ্ট্ৰেলাইজ চিষ্টেম বনালে চেণ্ট্ৰেলাইজ চিষ্টেম কেনেকৈ বনালে ক্ৰিয়েটেড the office of the Governor General of Bengal with Warren Hastings as the first appointee মই এতিয়া ইয়াৰে বেকড্ৰপটো অকমান কৈ আছো এইটো পইণ্টত যে প্ৰথমতে তিনিটা ইম্পৰ্টেণ্ট প্ৰেচিডেন্সি আছিলে তেওঁলোকৰ প্ৰেচিডেন্সি মানে এতিয়া যেনেকৈ ষ্টেট থাকে ধৰক অসম আছে মেঘালয় আছে অৰুণাচল প্ৰদেশ আছে তেওঁলোকে ধৰক এনেকুৱা ষ্টেট টাইপ তেওঁলোকৰ এজন আমাৰ যেনেকৈ CM থাকে চবৰে এজন ইণ্ডিপেণ্ডেণ্ট গভৰ্ণৰ আছিলে এটাৰ ওপৰত ডিপেণ্ডেণ্ট নাছিলে তেওঁলোকে যদি ভাবে ইয়াক এটা কৰি দিব পাৰে তেওঁলোকে যদি মই আজি যদি ভাবে অসমে গৈ ধৰক অৰুণাচল প্ৰদেশে এটাক কৰিব পাৰে কাকো সুধিব নালাগে কৰি দিব পাৰে ৰাইট সেনেকুৱা টাইপ আছিলে চ' তেওঁলোকে কাক এটাক কৰিছিলে বেচিকেলি সাপোজ এটা প্ৰেচিডেন্সি অফ বম্বে আছে তাৰ আশে পাশে যিবোৰ সৰু সুৰা কিংডম আছিলে আমাৰ ইণ্ডিয়ান ৰজা যিবোৰত আছিলে তাত গৈ এটাক কৰি দখল কৰি লয় সেইটো ইণ্ডিপেণ্ডেণ্ট আছিলে কাকো সুধিব নালাগে এটাক কৰাৰ আগতে এনেকুৱা আছিলে কিন্তু লাহে লাহে কি কৰিলে তেওঁলোকে এটা চেণ্ট্ৰেলাইজ চিষ্টেম এটা ডেভেলপ কৰিলে যে চেণ্ট্ৰেলাইজ চিষ্টেম মানে কি ক্ৰিয়েটেড দ্য অফিচ অফ দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল আগতে মই যদি আপোনাক দেখাব লাগে ইনিচিয়েলি কি আছিলে তিনিটা ইণ্ডিপেণ্ডেণ্ট আছিলে এইটো ধৰক গভৰ্ণৰ অফ বেংগল এইটো ধৰক গভৰ্ণৰ অফ বম্বে এইটো এওঁৰ ৰিজন গভৰ্ণৰ অফ বম্বে ৰিজন এইটো ধৰক গভৰ্ণৰ অফ মাদ্ৰাছ তিনিওটা ইণ্ডিপেণ্ডেণ্ট ইয়াৰ ওপৰত ডিপেণ্ডেণ্ট নহয় ই যদি ইচ্ছা কৰে মাদ্ৰাছৰ ওচৰত গৈ তামিলনাডুৰ কিবা এৰিয়াত এটাক কৰি দিব পাৰে কোনোবা বেলেগ ৰজাক ইণ্ডিয়ান ৰজাক আৰু তাৰ যিটো টেৰিটৰিটো দখল কৰি ল'ব পাৰে চেম ফৰ হিম সেইটোত কি হৈছিলে এওঁলোক চব ইণ্ডিপেণ্ডেণ্টলি কাম কৰি আছিলে নহয় চ' ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী এওঁৰ লগত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী যিবোৰ অফিচিয়েলছ আছিলে তেওঁলোকে এওঁৰ লগত মিলি কাৰাপ্ট প্ৰেক্টিছতো মানে জড়িত হ'ব পাৰে
এওঁৰ লগতো জড়িত হ'ব পাৰে এতিয়া কি কৰিলে যে যেহেতু গোটেইকেইটা ইণ্ডিপেণ্ডেণ্ট প্ৰেচিডেন্সি আছিলে আৰু গোটেইকেইটা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আণ্ডাৰত আছিলে এতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টে ডিচাইড কৰিলে যে আমি হস্তক্ষেপ কৰিম আৰু এই পোষ্টটো চেন্ট্ৰেলাইজ পোষ্ট বনাই দিম যেটো গভৰ্ণৰ অফ বেংগল পোষ্ট আছিলে এইটো চেন্ট্ৰেলাইজ পোষ্ট বনাই দিম গভৰ্ণৰ অফ বেংগল পোষ্টটো কি কৰিলে চেন্ট্ৰেলাইজ আৰু তাৰে কাৰণে নামটো চেঞ্জ কৰি দিলে কি কৰিলে গভৰ্ণৰ জেনেৰেল অফ বেংগল দেখিছে সো এইটো এটা চেন্ট্ৰেলাইজ পোষ্ট বনাই দিলে আৰু কোন আছিলে প্ৰথম গভৰ্ণৰ জেনেৰেল ৱাৰেন হেষ্টিংছ আৰু এতিয়া এটা নিয়ম বান্ধি দিলে যে বম্বে প্ৰেচিডেন্সি আৰু মাদ্ৰাজ প্ৰেচিডেন্সি আপোনালোকে বেলেগক এটাক কৰাৰ আগত এওঁৰ পাৰমিশন ল'ব লাগিব আপোনালোকে বিজনেছ কৰাৰ আগত এওঁৰ পাৰমিশন ল'ব লাগিব সো এনেকুৱা কিছুমান ৰুল বান্ধি দিয়া হ'ল আৰু এওঁক এজ এন এজেন্ট অফ মানে গভৰ্ণমেণ্ট ব্ৰিটিছ গভৰ্ণমেণ্টৰ এওঁক এজ এন এজেন্ট টাইপ ৰখা হ'ল যে ইউ উইল বি এনচাৰেবল হ'ল নে চেন্ট্ৰেলাইজ চিষ্টেম আগতে ইণ্ডিপেণ্ডেণ্ট আছিলে সেইটো ডিচেন্ট্ৰেলাইজ বুলি কয় আৰু চেন্ট্ৰেলাইজ মানে কি এটা চেণ্টাৰ হেড থাকিব যাক আমি সবে এনচাৰ দিম মই কালিও কৈছিলো এডভেটৰ ক্লাছত মই আজিও কৈছো যে আমাৰ ইণ্ডিয়াত এতিয়া কাৰেণ্টলি ফেডাৰেল ষ্ট্ৰাকচাৰ চলিছে ফেডাৰেল মানে কি পঞ্চায়ত আৰু মিউনিচিপালিটি বোৰ্ড ফৰ টাউন এৰিয়াজ এইটো গ্ৰাউণ্ড লেভেল তাৰ ওপৰত থাকিব ষ্টেট গভৰ্ণমেণ্ট তাৰ ওপৰত থাকিব চেন্ট্ৰেল গভৰ্ণমেণ্ট এণ্ড ওৱান ইজ আনচাৰেবল টু দ্য আদাৰ আৰু কিছুমান ক্ষেত্ৰত ইণ্ডিপেণ্ডেণ্টো হয় কিছুমান ক্ষেত্ৰত ডিপেণ্ডেঞ্চিও থাকে আৰু ইউনিটাৰী বায়াসনেছ মানে পাৱাৰটো ইভেঞ্চুৱেলি কাৰ তাত থাকে চেন্ট্ৰেল গভৰ্ণমেণ্টত থাকে তাত থাকে য'ত কনফ্লিক্ট হয় সিম্পল সেইটো ফেডাৰেল ষ্ট্ৰাকচাৰ বুলি কয় এইটো কিন্তু চেন্ট্ৰেলাইজ ষ্ট্ৰাকচাৰ এইটো হি হেজ গট ভেৰি মাছ পাৱাৰ গভৰ্ণৰ জেনেৰেল অফ বেংগলক বহুত পাৱাৰ আছিল তেওঁৰ তাত ভেষ্টেড সো এইটো মনত ৰাখিব যে প্ৰথম পইণ্ট এইটো ইম্পৰ্টেণ্ট যে যিজন গভৰ্ণৰ অফ বেংগল আছিলে তেওঁক বনাই দিয়া হ'ল গভৰ্ণৰ জেনেৰেল অফ বেংগল এইটো জেনেৰেল টাৰ্মটো ইউজ কৰি দিলে দেখিছে গভৰ্ণৰ জেনেৰেল অফ বেংগল মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট আৰু ফাৰ্ষ্ট কোন আছিলে ৱাৰেন হেষ্টিংছ আছিলে আৰু কি হৈছিলে এই গভৰ্ণৰ জেনেৰেল এটা কাউন্সিল বনাই দিছিল কাউন্সিলটো কিমান মেম্বাৰ আছিল এইটো মনত ৰাখিব 4 মেম্বাৰ কাউন্সিল বহুত ইম্পৰ্টেণ্ট পইণ্ট কাউন্সিলত কিমানজন মেম্বাৰ আছিলে 4 মেম্বাৰ গভৰ্ণৰ জেনেৰেলছ কাউন্সিল 4 মেম্বাৰ্ছ কাউন্সিল মানে কি কিছুমানে লত হেল্প কৰিব কোনবাটোই কিবা বেলেগ ইকনমিক সাইডত হেল্প কৰিব কোনবাই স্ট্ৰেটেজিক সাইডত হেল্প কৰিব কোনবাই ডিফেন্সত হেল্প কৰিব এনেকৈ 4জন কাউন্সিলৰ মেম্বাৰ এটা আছিল এটা গভৰ্ণৰ জেনেৰেলছ কাউন্সিল বুলি কয় হয়নে সো 4 মেম্বাৰ গভৰ্ণৰ জেনেৰেলছ কাউন্সিল মনত ৰাখিব 4 মেম্বাৰ আছিলে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে সুপ্ৰিম কোৰ্ট এট কেলকাতা টু অভাৰসি লিগেল মেটাৰ্স ইনভলভিং ব্ৰিটিছ সাবজেক্টছ এইটো ইম্পৰ্টেণ্ট হা ইনভলভিং ব্ৰিটিছ সাবজেক্টছ মানে যিবোৰ জেগা ব্ৰিটিছৰ আণ্ডাৰত আছে যিবোৰ তেওঁলোকৰ সাবজেক্ট তেওঁলোককহে এওঁলোকে গভৰ্ণ কৰিব যিবোৰ নৱাব যোৱা বাকী আণ্ডাৰত আছে তেওঁলোকে গভৰ্ণ নকৰে এখন কোৰ্টে গভৰ্ণ নকৰে সুপ্ৰিম কোৰ্ট সেট আপ কৰা হ'ল কোৰ্ট কৰা হৈছে ফৰ্ট উইলিয়াম কেলকাতাৰ এটা এৰিয়া আছিল ফৰ্ট উইলিয়ামছ তাত এটা ফৰ্ট এটা হয় তাত কি সুপ্ৰিম কোৰ্ট সেট আপ কৰা হ'ল So set up Supreme Court Calcutta to oversee legal matters involving British subjects. So কি হল এটোৰো যদিও ৰিফৰ্মছ আনিছে ৰেগুলেশনছ আনিছে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত তথাপিও কিবা কিবি প্ৰবলেম থাকিয়ে গ'ল চেলেঞ্জ আছিলে তথাপিও কিছুমান ভেগ প্ৰভিজনছ ভেগ মানে কি যাৰ ধৰক কোনো বেছ নাই কিছুমান এনেকুৱা প্ৰভিজন যাক কোনো ধৰক জাস্টিফিকেশন নাই তাৰ হে প্ৰভিজনবোৰৰ দিব লাগে দি দিছে সেইকাৰণে ফাৰ্ডাৰ ৰিফৰ্মছৰো প্ৰয়োজন হ'ল কিন্তু প্ৰথম ৰিফৰ্ম ফাৰ্ষ্ট এটেম্প টুৱাৰ্ডছ মানে ৰেগুলেটিং ইষ্ট ইণ্ডিয়া কোম্পানী বাই ব্ৰিটিছ পাৰ্লিয়ামেণ্ট অৰ ব্ৰিটিছ গভৰ্ণমেণ্ট বুলি ক'লে আপোনালোকে মনত ৰাখিব ৰেগুলেটিং এক্ট অফ 1773 আৰু এটা ইম্পৰ্টেণ্ট কথা কৈ দিছো এই সুপ্ৰিম কোৰ্টৰ প্ৰথম জাষ্টিছজনৰ নামটো জানেনে আপোনালোকে যদি জানে কমেন্ট বক্সত জনাব পাৰে মই তথাপিও কৈ দিছো স্যাৰ এলিজা ইম্পে was the chief justice ফাৰ্ষ্ট চিফ জাষ্টিছ কোন আছিল এলিজা ইম্পে মনত ৰাখিব ইম্পৰ্টেণ্ট বহুত এক্সামত আহিছে এইটো কোৱেশ্চন ইনক্লুডিং এপিএসসি সিসি বা ইউপিএসসি টো সুধিছে বা বেলেগ ষ্টেট বোৰ্ডৰ পিসিএস এক্সাম হওক বা এসএসসি বোৰ্ডত সুধে এইটো কোৱেশ্চন ইম্পৰ্টেণ্ট কৈছে এলিজা ইম্পে আছিল ফাৰ্ষ্ট চিফ জাষ্টিছ এইখন সুপ্ৰিম কোৰ্টৰ ৰাইট ফাৰ্ষ্ট সিজেআই মানে সিজে ফাৰ্ষ্ট চিফ জাষ্টিছ ইমানখিনি ইম্পৰ্টেণ্ট পইণ্টছ
আৰু কিছুমান ডিটেইলছত আছে আপোনালোকে চাব পাৰিব নোটছত গৈ মই এতিয়া এইখিনিয়ে কৈছো ইম্পৰ্টেণ্ট পইণ্টছখিনিয়ে চাম যিহেতু SSCৰ বা অন্য এক্সামৰ পইণ্ট অফ ভিউৰ পৰা চাই আছো এইবোৰ পইণ্ট ইজ মোৰ দেন ইনাফ টু এনচাৰ দ্য কুৱেশ্যনছ চ' এটা আপোনালোকৰ কাৰণে এটা কুৱেশ্যন আছে দ্য ৰেগুলেটিং এক্ট অফ 1773 was passed by the British Parliament primarily to এইটো উত্তৰটো কওকচোন এইটোৰ আপোনালোকে কমেণ্ট বক্সত কওক আজি মই লাইভ সেশন লোৱা নাই মই ৰেকৰ্ডিং সেশন লৈ আছো তথাপিও আপোনালোকে মই উত্তৰটো দিয়াৰ আগতে আপোনালোকে ইয়াৰে উত্তৰটো দিয়কচোন কি হ'ব পাৰে প্ৰথম অপচনটো দিছে এক্সপান্ড ব্ৰিটিছ টেৰিটৰিজ ইন ইণ্ডিয়া bring the East India Company's rule under the control of the British government establish a Governor General's Council create a trade monopoly for the East India Company in India মই পইণ্ট কিটা এনালাইজ কৰি আপোনালোকে উত্তৰটো কমেণ্ট বক্সত লিখিব প্ৰত্যেকটো কোৱেশ্যনৰে লিখিব এটা আপোনালোকৰ কাৰণে ভাল হেবিট বি অনেষ্ট মই উত্তৰটো দিয়াৰ আগতে ভুলে দিয়কচোন ভুল হলে মোৰ মতে বেছি ভাল ভুল হলে যেতিয়া মই কওঁ এইটো হ'ব লাগে যেতিয়া মনত থাকিব বেছি ভাল মইতো এনেকৈ ভাবো মানে মই যিমান যেতিয়া মক টেষ্ট দিছিলো মোৰ যিবোৰ এনসাৰ ভুল হৈছিলে সেইবোৰ বেছিকৈ মনত আছিলে মোৰ কাৰণ এটা ৰিগ্ৰেট থাকি যায় এইটো দিব লাগিছে এইটো দি দিলো হয় নহয় সো কিছুমান অনেষ্ট প্ৰেক্টিছ হয় এক্সামত হেল্প কৰে কিন্তু আপোনালোকে ৰিপ্লাই বক্সত এনসাৰটো দিব সো এইটো এনসাৰটো মোৰ মতে এইটো বি হ'ব লাগে হয় নহয় মোৰ মতে বি হ'ব লাগে লেটস সি the answer is B bring the East India Company's rule under the control of the British government definitely যেটো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ এডমিনিষ্ট্ৰেশ্যন আছিল তাক ব্ৰিটিছ গভৰ্ণমেণ্টৰ আণ্ডাৰ আনিবৰ কাৰণে প্ৰথম প্ৰয়াস আছিলে আমি ইতিমধ্যে পঢ়িছো সো এই চাৰিটা পইণ্ট সবতকে সুইটেবল পইণ্ট কোনটো বি নম্বৰটো হয় নহয় সো মই যদি আপোনাক বাকিকিটা পইণ্ট এবাৰ অকমান চাই দিছো বাকিকিটা পইণ্ট চাই দিছো প্ৰথমতে আছে এক্সপান্ড ব্ৰিটিছ টেৰিটৰিজ ইন ইণ্ডিয়া ৰেগুলেটিং এক্টৰ এইম আছিল নেকি ব্ৰিটিছ টেৰিটৰি ইণ্ডিয়াত এক্সপান্ড কৰা নাছিলে ৰেগুলেশ্যন লগোৱাহে এইম আছিলে সো এইটো ৰং bring the East India Company's rule under the control of the British government এটো হ'ব লাগে এটো প্ৰথমতে আমি সি দি নসকে কিন্তু এটো চকুমুজি এটো প্ৰথমতে মাই নিদিও ইয়াতকে সুইটেবল অপচন এটা থাকিব পাৰে এটোটো আমাৰ এনেকুৱা নাই যে A and B are correct B and C are correct ইয়াত আমি এটা অপচন সিলেক্ট কৰিব লাগিব হেনে গুটে কিটা পইণ্ট পঢ়িহে লাষ্টত যাব ফৰ মি এটো সুট কৰি আছে এতিয়া থাকক উইল সি establish a Governor General's Council এটো এইম নাছিলে এটো বনোৱা হৈছে কাৰণ গভৰ্ণৰ জেনেৰেল যেটা এটা সেন্ট্ৰালাইজ বডি দিয়া হৈছে তাকে এসিস্ট কৰাৰ কাৰণে মানুহ লাগিব সো মিনিষ্ট্ৰি থাকে না নাই এটা প্ৰাইম মিনিষ্টাৰৰ মিনিষ্ট্ৰি থাকে কিন্তু এইম নাছিলে ৰেগুলেটিং এক্টৰ এটো মে প্ৰাইমাৰী এইম নাছিলে কাৰণ এটো অপচন বেছি সুইটেবল বি আৰু সি মেবি both are partially correct but especially C is also partially correct but যেহেতু এটা অপচন সিলেক্ট কৰিব লাগে this option is more suitable হয় নহয় আপুনি কক এবোৰ কিছুমান এনালাইসিস এখানে যিমানে আপোনালোকে এমসিকিউ কৰে আপোনালোকৰ কাৰেক্টনেস হৈ যাব বুজিছে যেটো মানে আপোনালোকে এটেম্প দিব তাত কাৰেক্টনেস কেনেকৈ আহিব এনেকৈ এটেম্প কৰি আপোনালোক বহুতৰ C2 কাৰেক্ট যেন লাগিব লাগে মই গভৰ্ণৰ জেনেৰেল কাউন্সিলৰ কথা কৈছিলো হয় কিন্তু বেছি শুদ্ধ কোনটো এটো বি অপচনটো মেইন এইম কি আছিল ইয়াত কি উঠিছিলে প্ৰাইমাৰীলিটো কি তাৰ এইমটো কি হয় নহয় কাৰণ কি উঠিছে হয় নহয় সো বি ইজ মোৰ কাৰেক্ট নাম্বার ডি টু পঢ়ো ক্ৰিয়েট এ ট্ৰেড মনোপলি ফৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এটোটো একদম নহয় ট্ৰেড মনোপলি তো 1600 চনতে দি দিছিল ৰয়েল চাৰ্টাৰেদি কুইন এলিজাবেথ ওয়ানে হয় নহয় সো for this the B question is correct মই এনালাইজ কৰি আপোনালোকক দেখাই দিলো এনেকৈ এনালাইজ কৰিব শুদ্ধ হ'ব নিশ্চয় শুদ্ধ হ'ব টাইম ল'ব okay now we move to the second question related to regulating act of 1773 so who was appointed as the first governor general of Bengal এই মাত্ৰ মই ধুনিয়াকৈ কৈ দিছো মোক আপোনালোকক who was appointed as the first governor general of Bengal under the regulating act of 1773 এটা আপোনালোকে ট্রাই কৰকচোন অপচন একিটা A B C D পঢ়িছো আমি ইতিমধ্যে ফাৰ্স্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিল 1773 চনত যাক এপইন্ট কৰা হৈছিল ওয়ারেন হেষ্টিংছ হয় না ওয়ারেন হেষ্টিংছ মানে মই ইয়াৰ লগত যদি আপোনালোকক সুধু ফাৰ্স্ট চিফ জাস্টিস কোন আছিল কলকাতা সুপ্ৰিম কোৰ্টৰ এটো আপোনালোকে কমেন্ট বক্সত উত্তৰ দিবচোন ইয়াৰে ফাৰ্স্ট চিফ অফ কলকাতা সুপ্ৰিম কোৰ্ট Calcutta SC at Fort Williams in 1774 actually a court Supreme Court খন 1774 তে সেট আপ কৰা হৈছিল তো আন্ডাৰ ৰেগুলেটৰি এক্ট টু আছিল 1773 এক্ট কিন্তু সেট আপ কৰা হৈছিল 1774 বুজি পাইছে সো এটো এনসাৰটো দিবচোন ফাৰ্স্ট চিফ জাস্টিস কোন আছিল মই কৈ দিছো আপোনালোকক আগতে কমেন্ট বক্সত উত্তৰটো দিব আপোনালোকে ঠিক আছে আমি মুভ অন কৰো
Number 3, which of the following acts established the Supreme Court at Calcutta? এটো আপোনালোকে ক'ব পাৰিবনে? কোনটো এক্টে সুপ্ৰিম কোৰ্ট এট কেলকাতা এষ্টাব্লিছ কৰিছিলে? দেখিলে আপোনালোকক মই ধুনীয়াকৈ কৈ দিছো, ৰেগুলেটিং এক্ট, কেলকাতাত ফাৰ্ষ্ট সুপ্ৰিম কোৰ্ট এট কেলকাতা থ্ৰু দ্য ৰেগুলেটিং এক্ট অফ 1773. থাকিব মনত? থাকিব, হ'ব। এইবোৰ কুৱেশ্যনে জেনেৰেলি আমি দেখিবলৈ পাই এক্সামত, তাৰ বাহিৰে এডিশ্যনেল কুৱেশ্যন আমি টেষ্ট সিৰিজ প্ৰভাইড কৰিম, তাত পাই যাব আপোনালোকে। এতিয়াৰ কাৰণে যিমানখিনি পঢ়ালো তাৰ পৰা যদি এইকেইটা উত্তৰ কৰিব পাৰিছে, মানে আপুনি মই পঢ়োৱাখিনি বুজি পাইছে বা আপুনি গ্ৰাস্প কৰিছে, এইখিনিয়ে। ওকে, ৰেগুলেটিং এক্ট অফ 1773। নেক্সট, মই কৈছিলো নহয় যে 1773 ৰেগুলেশ্যনটো আনিলে, কিন্তু সেইখন এক্টৰ কিছুমান শ্বৰ্ট কামিংছ আছিলে। শ্বৰ্ট কামিংছ মানে কি? মানে ভুল ভ্ৰান্তি বা কিছুমান স্কোপ অফ কৰাপশ্যন ৱাজ ষ্টিল দেয়াৰ। যদিও গভৰ্ণমেণ্টে হস্তক্ষেপ কৰিছিলে, তথাপিও একো এক্সক্লুচিভ বোৰ্ড বনোৱা নাছিলে, হয় নহয়? আপোনালোকে মনত কৰক, একো প্ৰপাৰ মানে গভৰ্ণমেণ্টৰ পাৰ্টিচিপেশ্যন নাছিলে, জাষ্ট এটা চেন্ট্ৰেলাইজ অথৰিটি বনাই দিছিলে, যোনে গভৰ্ণমেণ্টক ৰিপৰ্ট পঠাব যে আমাৰ ইয়াত ইমান বিজনেছ হৈছে, ইমান এইটো কাম কৰিছে, এইটো কাম কৰিছে। এটা চেন্ট্ৰেলাইজ বডি বনাইছে, কিন্তু ৱাৰেন হেষ্টিংছক গভৰ্ণৰৰ মানে গভৰ্ণমেণ্টৰ ডাইৰেক্ট পাৰ্টিচিপেট নাছিলে তেওঁ। তাৰ কাৰণে তেওঁলোকে এতিয়া নতুন ষ্টেপ এটা ল'লে। এইটো নতুন ষ্টেপ মানে নতুন এক্ট এখন পাছ কৰিলে। এইখন কি এক্ট? পিটছ ইণ্ডিয়া এক্ট অফ 1784। এই এক্টখনৰ নাম হ'ল পিটছ ইণ্ডিয়া এক্ট অফ 1784। এইখন এক্ট ব্ৰিটিছ পাৰ্লিয়ামেণ্টত কোন প্ৰাইম মিনিষ্টাৰৰ আণ্ডাৰত মানে নামকৰণ কৰা হৈছিলে? উইলিয়াম পিট দ্য য়াং। উইলিয়াম পিট দ্য য়াংগাৰ। উইলিয়াম পিট, মনত ৰাখিব, উইলিয়াম পিট য়াংগাৰ। এইটো ব্ৰিটিছ পি এম আছিল সেইটো সময়ৰ। হি ৱাজ ব্ৰিটিছ পি এম। ব্ৰিটিছ পি এম, তেওঁৰ নামেৰে এইটো এক্ট ৰখা হৈছিলে। So Pitt's India Act of 1784. এইটো এক্টৰ আৰু এটা নাম আছে, এইটো এক্টৰ আৰু এটা নাম আছে, ইষ্ট ইণ্ডিয়া এক্ট অফ 1784 বুলিও কয় এইটো এক্টক। ইষ্ট ইণ্ডিয়া এক্ট অফ 1784। ইষ্ট ইণ্ডিয়া এক্ট 1784, এইটো নামেৰেও কোৱা হয়। চ' বেচিকেলি প্ৰথম এইমটো কি আছিল? যিবোৰ লিমিটেশ্যন আছিল, যিবোৰ মানে শ্বৰ্ট কামিংছ, সীমাবদ্ধতা, যিটো আমি সীমাবদ্ধতা বুলি কওঁ, 1773 এক্টখনৰ কিছুমান সীমাবদ্ধতা আছিলে। তাত গভৰ্ণমেণ্টে ডাইৰেক্টলি পাৰ্টিচিপেট কৰা নাছিলে, দেখিছেনে? থ্ৰু গভৰ্ণৰ জেনেৰেল অফ বেংগলহে কৰিছিলে, চেন্ট্ৰেলাইজ চিষ্টেম বনাই দিছিলে। তথাপিও কৰাপশ্যনৰ প্ৰেক্টিছবোৰ চলি আছিলে। সেইকাৰণে কি কৰা হ'ল? এইখন এক্ট অনা হ'ল। এইখন এক্টে বেচিকেলি কি কৰিলে? ডিভাইড কৰি দিলে। কি ডিভাইড কৰিলে? কমাৰ্চিয়েল এণ্ড পলিটিকেল ডমেইনছ। কমাৰ্চিয়েল মানে কি? যিটো বিজনেছ কৰা। কমাৰ্চিয়েল মানে কি? বিজনেছ ৰিলেটেড। আৰু পলিটিকেল মানে কি? এডমিনিষ্ট্ৰেশ্যন হ'ব পাৰে, চিভিল এফেয়াৰ্ছ, মিলিটাৰী এফেয়াৰ্ছ, পলিটিকেল এফেয়াৰ্ছ, হয়নে? এইবোৰ বেলেগ বেলেগ কৰি দিলে, যাতে এওঁলোকে ডাইৰেক্ট অভাৰচি কৰিব পাৰে কমাৰ্চিয়েল এফেয়াৰ্ছত। যিহেতু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী এক্সপিৰিয়েঞ্চ আছে এইটো এৰিয়াত বিজনেছ কৰাৰ, চ' বিজনেছ কৰক তেওঁলোকে, কিন্তু এডমিনিষ্ট্ৰেশ্যন এতিয়া ডাইৰেক্ট গভৰ্ণমেণ্টে কৰিব, যাতে কৰাপশ্যনটো ৰখাব পাৰে, হয় নহয়? আজি চাওক, আজি চাপ'জ মোৰ ঘৰৰ মই এক্সাম্পল দি আছো। এতিয়া মোৰ ঘৰৰ এক্সাম্পল মানে চাপ'জ মই এটা কোম্পানীত চাকৰি কৰোঁ, যিটো মোৰ ফেমিলি অউণ্ড। তাত মোৰ দাদা CEO, মই CEO, আৰু গভৰ্ণমেণ্টে আমাক দায়িত্ব দিছে যে এইটো এৰিয়াত আপোনালোকে এক্সক্লুচিভলি, ইণ্ডিয়াৰ গভৰ্ণমেণ্টে আমাক দায়িত্ব দিছে যে এইটো এৰিয়াত আপোনালোকে এক্সক্লুচিভলি বিজনেছ কৰক। আমি বিজনেছ কৰি আছো, ঠিকেই কৰি আছো, কিন্তু তাত আমি কি কৰিছো? যিমান টেক্স দিব লাগিছিল গভৰ্ণমেণ্টে সিমান দিয়া নাই। চ' এতিয়া কি কৰিলে? মানে ইণ্ডিয়ান গভৰ্ণমেণ্টে ডিচাইড কৰিলে যে মোৰ দাদাক ক'লে যে আপুনি ৰিপৰ্টবোৰ আমাক পঠাব লাগিব, আৰু এওঁলোকে এতিয়া ইণ্ডিপেণ্ডেণ্টলি আপোনাক এনচাৰ কৰিব, আৰু সেইটো এনচাৰ আপুনি আমাক পঠাব লাগিব। ইভেঞ্চুৱেলি কি হ'ল? যদিও এনচাৰটো পঠাব, তথাপিও তেওঁতো মোৰ দাদা, তেওঁ মোৰ ফেমিলি মেম্বাৰে। চ' মেবি আগতকৈ কৰাপশ্যনৰ প্ৰেক্টিছ কম কৰি দিছে, কিন্তু কৰাপশ্যন চলিয়ে আছে এতিয়াও, হয় নহয়? ইয়াত এনেকুৱাই হৈছে, কাৰণ গভৰ্ণমেণ্টে ডাইৰেক্টলি পাৰ্টিচিপেট নাই কৰা। চ' ইভেঞ্চুৱেলি গভৰ্ণমেণ্টে কি কৰিলে? যে আমাক বিজনেছ কৰিব দিলে, কিন্তু আমি যিটো টকা পইচা মানে ধৰক ইনকাম কৰি আনিম, ক'ত কিমান টেক্স দিব লাগে, তাৰ কাৰণে এটা গভৰ্ণমেণ্টৰ পেনেল এটা বহাই দিলে। যেনেকে একাউণ্টিং ষ্টাফ কোন? গভৰ্ণমেণ্টৰ একাউণ্টছ অফিচাৰবোৰ বহিব তাত। চাপ'জ যে আমি একাউণ্টছ কৰিম যে এওঁলোকে ইমান পইচা আনিছে, 18% GST দিব লাগে, কিবা দিব লাগে, এইটো আমি ডিচাইড কৰিম, এওঁলোকে নহয়। নহ'লে আমি ইমান কম পইচা আনা বুলি ক'ম, তাৰপৰা 18% তাৰে কম কৰি দিম, হয় নে নহয়? চ' আমি নিজাকে বুদ্ধি লগাম মুঠৰ ওপৰত, কিন্তু যদি গভৰ্ণমেণ্টৰ ফালৰ পৰা অফিচিয়েলছ বহে, সেইটো চান্সটো কমি যাব। চ' সেইকাৰণে কি কৰিলে? কমাৰ্চিয়েল ফাংচনছটো এওঁলোকক কৰিব দিলে, কোম্পানীকে কৰিব দিলে, কিন্তু পলিটিকেল ডমেইনত গভৰ্ণমেণ্টত ডাইৰেক্ট মানুহ সোমাই গ'ল। তাৰে কাৰণে কি কৰিছিলে? এই চাওক, বৰ্ড অফ কণ্ট্ৰল পলিটিকেল এফেয়াৰ। এই বৰ্ড অফ কণ্ট্ৰলটো কোন? ব্ৰিটিছ গভৰ্ণমেণ্টৰ।
এই বোৰ্ড অফ কণ্ট্ৰলটো কাৰ ব্ৰিটিছ গভৰ্ণমেণ্টৰ বোৰ্ড অফ কণ্ট্ৰল তেওঁলোকে পলিটিকেল এফেয়াৰ্ছবোৰ চাব পলিটিকেল মানে কি যিবোৰ চিভিল এডমিনিষ্ট্ৰেশ্যন মিলিটাৰী এফেয়াৰ্ছ এণ্ড এভৰিথিং তেওঁলোকে চাব যে তোমালোকে বিজনেছ কৰা এনহেন্সিং গভৰ্ণমেণ্টৰ অথৰিটি বঢ়াই দিলে সোমাই গ'ল বোৰ্ড অফ কণ্ট্ৰলত ব্ৰিটিছ গভৰ্ণমেণ্টৰ অফিচিয়েলছবোৰ আহি গ'ল ডাইৰেক্টলি কোম্পানী এফেয়াৰ্ছত এতিয়া ডাইৰেক্ট ইনভলভমেণ্ট আহি গ'ল ফাৰ্ষ্ট টাইম হয় নহয় আৰু এট দ্য চেম টাইম কোৰ্ট অফ ডাইৰেক্টৰ্ছ বুলি এটা আছিল কোৰ্ট অফ ডাইৰেক্টৰ্ছক কমাৰ্চিয়েল মেটাৰ কোৰ্ট অফ ডাইৰেক্টৰটো কাৰ এইটো কোম্পানীকে দি থৈ দিছে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাততে আছিলে কোৰ্ট অফ ডাইৰেক্টৰ্ছ চিম্পল ইমানখিনিয়ে চ' বেচিকেলি ফাংচনছবোৰ ছেপাৰেট কৰি দিলে আৰু গভৰ্ণমেণ্টৰ মানুহ এতিয়া ডাইৰেক্ট সোমাই গ'ল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ফাংচনিঙত ইমানখিনিয়ে জানিবলগীয়া আছিলে ইম্পৰ্টেণ্ট পইণ্ট এইটো এক্টৰ আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছিলে আমি গভৰ্ণৰ জেনেৰেল কাউন্সিল পঢ়িছিলোঁ গভৰ্ণৰ জেনেৰেলৰ কাউন্সিল পঢ়িছিলোঁ গভৰ্ণৰ জেনেৰেল কাউন্সিল পঢ়িছিলোঁ গভৰ্ণৰ জেনেৰেলৰ কাউন্সিল পঢ়িছিলোঁ গভৰ্ণৰ জেনেৰেলৰ কাউন্সিল পঢ়িছিলোঁ কিমান মেম্বাৰ কাউন্সিল আছিল 4 members 4 members 4 members 4 members এতিয়া এটো কমাই থ্ৰু দিছে 3 মেম্বাৰ কৰি দিলে 3 members কৰি দিলে পিটছ ইণ্ডিয়া এক্টত এটো ৰেগুলেটিং এক্টত কিমান আছিল 1773 গভৰ্ণৰ জেনেৰেল কাউন্সিলত 4টা মানুহ আছিল এতিয়া কিমান কৰি দিলে পিটছ ইণ্ডিয়া এক্টত 1784 টো এটো 3 মেম্বাৰ কৰি দিলে আৰু এজন তাৰে কমান্ডাৰ ইন চিফ অফ দা ইণ্ডিয়ান আৰ্মি মানে কি যেটো ব্ৰিটিছ আৰ্মি ইণ্ডিয়াক ৰুল কৰি আছিল এটো সময় তেওঁলোকৰ এজন তাৰে মেম্বাৰ হ'ব লাগিব এই তিনিজনৰ এজন কমান্ডাৰ ইন চিফ হ'ব লাগিব আৰ্মিৰ বুজি পাইছে সো এটা আৰ্মিৰ মানুহকো সোমাই দিলে ইয়াত দেখিছে আৰ্মি মানুহ সোমোৱা মানে কি গভৰ্ণমেণ্টৰ মানুহ সোমাল সো বেসিক্যালি দে ওয়ার ট্রাইং টু কন্ট্রোল দা অ্যাক্টিভিটিজ অফ ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানী ইন দিস রিজন সো হেতু মই কলোৱে এইবোৰ it transform the company into political agent of the British crown obviously এটা political মানুহ সোমাই গ'ল নাই polity মানুহ সোমাই গ'ল through this board of control political মানুহ সোমাই গ'ল নাই মানে আমি যিবোৰ এক্সিকিউটিভৰ মানুহ গভৰ্ণমেণ্ট অফিচিয়েলবোৰ কি এক্সিকিউটিভৰ মানুহ এক্সিকিউটিভ ইজ এ পাৰ্ট অফ দ্য polity হয় নহয় যে গভৰ্ণমেণ্টৰ মানুহ সোমাই গ'ল মানে এটা পলিটিকেল এজেন্ট অফ দ্য ব্ৰিটিছ ক্ৰাউন হয় কোনটো এক্টৰ থ্ৰুৰে হৈছিল মনত ৰাখিব পিটছ ইণ্ডিয়া এক্টৰ থ্ৰুৰে এই পইণ্ট কেইটা ভালকে ৰিভাইজ কৰিব এটা কোৱেশ্চন কৰিলে আপোনালোকে আৰু ক্লিয়াৰিটি পাব আৰু বেছিকে কোৱেশ্চন কৰিব তেতিয়া বেছিকে নলেজ বাঢ়িব মইতো কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ আনিছো ইয়াত আৰু কিছুমান ডেপথত পইণ্ট আছে সেইবোৰ আপোনালোকে যদি ফুল ক্লাছেছ লয় তেতিয়া পাব নহলে থ্ৰু কুৱেশ্যন আপোনালোকে ভালেখিনি নলেজ এনহেন্স কৰিব পাৰে স্পেচিয়েলি এই একবোৰৰ সো এটো কুৱেশ্যন আপোনালোকে ট্ৰাই কৰক কমেন্ট বক্সত উত্তৰটো দিব The Pitt India Act of 1784 distinguished between the commercial and political functions of the East India Company, which body was created to oversee political powers. এইমাত্ৰ মই ধুনীয়াকৈ ক'ল আপোনালোকে চেষ্টা কৰক অনেষ্টলি চেষ্টা কৰক ভুলে হওক শুদ্ধই হওক ইয়াৰ কোনটো অপচন হ'ব লাগে কওকচোন পলিটিকেল এফেয়াৰ্স চাবৰ কাৰণে কোনটো আনিছিল মানে গভৰ্ণমেণ্টৰ এফেয়াৰ্সবোৰ গভৰ্ণমেণ্টে যে মানুহ সোমাই দিলে পলিটিকেল এফেয়াৰ্সবোৰ চাবৰ কাৰণে কোনটো বোৰ্ড ক্ৰিয়েট কৰা হৈছিল কোৰ্ট অফ ডাইৰেক্টৰ্ছ ক্ৰিয়েট কৰা হৈছিল কওকচোন কোৰ্ট অফ ডাইৰেক্টৰ্ছ কোৰ্ট অফ প্ৰপাৰ্টিজ বোৰ্ড অফ কণ্ট্ৰোল নে ইণ্ডিয়া অফিচ ইয়াৰ উত্তৰটো কি সি পলিটিকেল এফেয়াৰ্সৰ কাৰণে বোৰ্ড অফ কণ্ট্ৰোল হয় নহয় আপোনালোকে যদি উত্তৰ দিছে মিলাই চাব সি হ'ব লাগে উত্তৰ চাই লওঁ এনসাৰ ইজ সি বোৰ্ড অফ কণ্ট্ৰোল সিম্পল ইজি আছিল মই ক'লোৱে আপোনালোকক আৰু এটা আছে Which of the following provision was a key feature of Pitt India Act of 1784? Pitt India Act of 1784 কোনটো এটা ইম্পৰ্টেণ্ট প্ৰভিজন কি ফিচাৰ সুধিছে পঢ়ি চাওক মই যেনেকৈ এনালাইজ কৰিছো এনালাইজ কৰক তাৰপিছত উত্তৰ দিয়ক মই দিছো আপোনালোকক 1 মিনিট সময় এটা চেষ্টা কৰক মই ক্লাছত আছো অকমান ৰখি দে মই কৈ আছো
হয় সো আপোনালোকে যদি ট্ৰাই কৰিছে কমেন্ট বক্সত মই উত্তৰটো কৈ দি আছো মই এনালাইজ কৰি ফেলে উত্তৰটো কম কি ফিচাৰ সুধিছে না কাৰ পিটছ ইণ্ডিয়া এক্টৰ প্ৰথম পইণ্টটো হ'ল এপইণ্টমেণ্ট অফ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আমি এনেকুৱা কিবা পঢ়িছো নেকি পিটছ ইণ্ডিয়া এক্টৰ গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া নাই পঢ়া সো এইটো নহয় মোৰ মতে সেকেন্ড অপশন দ্য ডিভিজন অফ পাৱাৰ্স বিটুইন কোৰ্ট অফ ডাইৰেক্টৰ্ছ এণ্ড বৰ্ড অফ কণ্ট্ৰল এনেকুৱা কিবা এটা পঢ়া যেন লাগিছে যে ডিভিজন অফ পাৱাৰ হৈছে পাৱাৰটো ডিভাইড কৰা হৈছে কমাৰ্চিয়েল আৰু পলিটিকেল ফাংচন কাৰ মাজত কোৰ্ট অফ ডাইৰেক্টৰ্ছ আৰু বৰ্ড অফ এইটো হ'ব পাৰে চান্স এটা আছে এইটো নাম্বাৰ সি টো চাও ক্ৰিয়েশ্যন অফ লেজিসলেটিভ পাৱাৰ্স ফৰ দ্য গভৰ্ণৰ জেনেৰেল হেনেকুৱাটো আমি একো পঢ়া নাই লেজিসলেটিভ স্পেচিয়েল লেজিসলেটিভ পাৱাৰটো একো দিয়া নাই থ্ৰু দিছ এক্ট গভৰ্ণৰ জেনেৰেলক মইতো এটলিষ্ট পঢ়া নাই সো এইটো মোৰ শুদ্ধ যেন লগা নাই নাম্বাৰ ডি টো চাও ৰিডাকশ্যন অফ টেক্সেছ অন দ্য ইণ্ডিয়ান পপুলেশ্যন হেনেকুৱা একো প্ৰভিজন নাছিলে আপুনি এইটো শুদ্ধ এটা শুদ্ধ হ'ব বাকি কিটা আপোনাৰ পঢ়া নাই মই যিকেইটা ইম্পৰ্টেন্ট পইণ্ট দিলো এইটো ধুনীয়াকে ৰিকল হৈছে কি ফিচাৰটো এইটো আছিল যে কোৰ্ট অফ ডাইৰেক্টৰ্ছ আৰু বৰ্ড অফ কণ্ট্ৰল বনোৱা হৈছিল আৰু পাৱাৰটো ডিভাইড কৰি দিয়া হৈছিল কমাৰ্চিয়েল আৰু পলিটিকেল ফাংচনছ তো বি শুড বি দ্য ৰাইট এনসাৰ আপোনালোকে চেষ্টা কৰিছে চাগে yes b is the right answer to this question so এনেকে কোৱেশ্চনবোৰ চেষ্টা কৰিব যিমানে কোৱেশ্চন চেষ্টা কৰে আপোনালোকৰ কাৰণে সিমানে ভাল so next is the Charter Act of 1813 আকৌ ইম্পৰ্টেন্ট এক্ট বোৰ আনা হৈছিল কাৰণ পিটছ ইণ্ডিয়া এক্টৰ কিছুমান শৰ্ট কামিং আছিল বা যিখন চাৰ্টাৰ দিছিলে সেইখন ৰিনিউ কৰি থাকিব লাগে মানে লাইফ টাইম চাৰ্টাৰ নাছিলে এখন এটা পিৰিয়ড আছিল তাৰ পিছত আকৌ ৰিনিউ কৰিব লাগে আৰু গভৰ্ণমেণ্টে এনালাইজ কৰি ৰিনিউ কৰে ৰিনিউ কৰাৰ লগে লগে তাত কিছুমান নিউ প্ৰভিজনো এড কৰি দিয়ে গভৰ্ণমেণ্টে যাতে আকৌ ৰেগুলেট কৰিব পাৰে কোম্পানীক লাহে লাহে কোম্পানীক সাইড কৰি গৈ আছে বুজি পাইছে না ব্ৰিটিছ ক্ৰাউনে নিজে দেখিছে ইমান ইয়াত বিজনেছ কৰিব পাৰি আমিতো এটা শিকিয়ে গলো তেওঁলোকৰ মানুহ কোম্পানীত আছিলে ব্ৰিটিছ গভৰ্ণমেণ্টৰ সো লাহে লাহে কোম্পানী ফান্ডছবোৰ কমাই আনিছে So this is also a very important act, Charter Act of 1830. বহুত question আহে এইটো এক্টৰ পৰা আপোনালোকে যদি প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন চাই যিকোনো গভৰ্ণমেণ্ট এক্সামছৰ বি ইট নেশ্যনেল লেভেলৰ ষ্টেট লেভেল আসাম গভৰ্ণমেণ্টৰ হওক বা SSC নেশ্যনেল লেভেলৰ হওক বহুত ইম্পৰ্টেণ্ট এক্ট এইটো সো বেসিক্যালি হে মই যে কলো ৰিনিউ কৰিব লাগে ৰিনিউ কৰিছিল Charter Act of 1823 ইষ্ট ইণ্ডিয়া কোম্পানী চাৰ্টাৰ ৰিনিউ কৰিছে কিন্তু মই যে কৈছিলো ট্ৰেড মনোপলি এই ট্ৰেড মনোপলিটো হেক কৰি দিলে এণ্ড এইটো কিৱৰ্ড ended trade monopoly so important point যদি Charter Act of 1813 পৰা আমি ক'ব লগা হয় trade monopoly in India end কৰিছিলে monopoly মানে কি আছিল যে ব্ৰিটিছৰ পৰা যদি ইণ্ডিয়ান ৰিজনত কোনবাই ট্ৰেড কৰিব লাগে হেতু অধিকাৰ অকল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ আছিল কেতিয়ালৈকে আছিল বুলি সুধিলে আপোনালোকে কি ক'ব 1813 চনলৈকে আছিল 1813 চনলৈকে আছিল তাৰ পিছত কি হ'ল যেটো ট্ৰেড মনোপলি আছিল হেতু খতম কৰি দিলে হয় নহয় কিছুমান এক্সক্লুসিভত আছিল চীনত চাহ আৰু মানে টি আৰু এটো কি ওপিয়ামৰ মনোপলি আছিল চাইনাৰ লগত টি ওপিয়াম এণ্ড ট্ৰেড মনোপলি উইথ চাইনা was still existing কিন্তু বহুত ক্ষেত্ৰত ট্ৰেড মনোপলি এণ্ড কৰি দিছে মই ইয়াৰে যদি পিছৰ ব্যাকড্ৰপ ষ্টৰীটো কও কি হৈছিল বেসিক্যালি নেপোলিয়ন বনাপাৰ্ট এজন বহুত ডাঙৰ ফ্ৰেঞ্চ যোদ্ধা ফ্ৰেঞ্চ ৰুলাৰ তেওঁ এটা নিয়ম বান্ধি দিলে যে ব্ৰিটিছে যিবোৰ গুডছ আনিব হে ফ্ৰেঞ্চ কলনীবোৰত দিব নোৱাৰে বেচিব নোৱাৰিব বুজি পাইছে ব্ৰিটিছ কোম্পানীবোৰৰ যিবোৰে গুডছ বনাই বা জৰ পৰা তেওঁলোকে ইম্পৰ্ট কৰি আনে হেবোৰ ফ্ৰেঞ্চ কলনীত কিন্তু বেচিব দিয়া নহয় সেই সময়ত নেপোলিয়ন বনাপাৰ্ট বহুত ষ্ট্ৰং আছিল তেওঁ এটা কন্টিনেন্টাল সিস্টেম নেপোলিয়ন বনাপাৰ্টৰ এটা মই ব্যাকড্ৰপ এটা কৈ আছো এটা ব্যাকড্ৰপ কৈ আছো সো নেপোলিয়ন বনাপাৰ্ট নামটো শুনিছে চাগে নেপোলিয়ন দ্য গ্ৰেট নেপোলিয়ন বুলি কোৱা হয় নহয় নেপোলিয়ন এটা কন্টিনেন্টাল সিস্টেম আনিছিল কন্টিনেন্টাল সিস্টেম এটুত কি নিয়ম কৰি দিয়া হৈছিল যে ব্ৰিটিছ ট্ৰেডাৰ্ছে ফ্ৰেঞ্চ কলনীত ট্ৰেড কৰিব নোৱাৰে ব্ৰিটিছ ট্ৰেডাৰ্ছে ফ্ৰেঞ্চ কলনীত ট্ৰেড কৰিব নোৱাৰে এটা কি হল বাকি যিবোৰ আছিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী হে ইণ্ডিয়াত চলাই আছিল তেওঁলোকৰ বেলেগ কোম্পানীও আছিল তেওঁলোকে যেতিয়া ফ্ৰান্স কলনীত ট্ৰেড কৰিব নোৱাৰা হল তেওঁলোকৰ বিজনেছ ডাউন হল তেওঁলোকে ক'লে যে আমাকো অধিকাৰ দিয়ক যাতে আমি ইণ্ডিয়াত গৈ মানে বিজনেছ কৰিব পাৰো এটলিষ্ট আমাকো হেতু অধিকাৰ দিয়ক নহলে আমি এনেকে ডুবি যাম বাকি কোম্পানীবোৰে ক'লে তো তেওঁলোকে কি হে মনোপলিটো সাইড কৰি কৈছে যে এটা কম্পিটিশন হ'ব এটা মনোপলি নহয় এটা কম্পিটিশন হ'ব জাস্ট এক্সেপশন কিটা মনত ৰাখিব 1830 এক্সেপশন কিটা হল এটা হল ট্ৰেড উইথ চাইনাৰ এতিয়াও অধিকাৰটো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগতে আছিল এটা বেলেগ কোম্পানীয়ে নোৱাৰে চাহ টি আৰু ওপিয়াম ভাং জাতীয় যিবোৰ বস্তু ওপিয়াম
টি আৰু ট্ৰেড এইটো এক্সক্লুসিভ ৰাইটস ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগতে আছিলে এইটো এক্সক্লুসিভ ৰাইটস কিন্তু তাত বাহিৰে এই ট্ৰেড মনোপলি বাকি সব বস্তুতে আছিল মছলা কাপোৰ সবতে মনোপলি আছিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কিন্তু সেইটো সাইড কৰি এতিয়া কম্পিটিশন কৰি দিলে বুজি পাইছেনে বাকি কোম্পানীকো দি দিলে সো সেইকাৰণে 1813 ৰ মনত ৰাখিব ৰিনিউড দ্য ইষ্ট ইণ্ডিয়া কোম্পানী চাৰ্টাৰ ৰিনিউ কৰিছে 20 বছৰৰ কাৰণে কিন্তু আকৌ তাৰ ফাংচনছ বোৰ কমাই দিছে ট্ৰেড মনোপলি সাইড কৰি দিছে এক্সেপ্ট টি ওপিয়াম এণ্ড ট্ৰেড উইথ চাইনা এটা মনত ৰাখিব বহুত ইম্পৰ্টেন্ট এইটো কোৱেশ্চন আহে তাৰ পিছত এটো কি কৰিলে allowed British merchants to trade in India and legally permitted Christian missionaries এটো বহুত ইম্পৰ্টেন্ট খ্ৰীষ্টান মিশনাৰী এতিয়া যে আমি খ্ৰীষ্টান মিশনাৰী বোৰ দেখো এটো ফাৰ্স্ট টাইম কেতিয়া আহিছিল 1833 চাৰ্টাৰ এক্ট বহুত ইম্পৰ্টেন্ট পইণ্ট কোৱেশ্চন বোৰ আহে ইয়াত খ্ৰীষ্টান মিশনাৰীজ মনত ৰাখিব তেওঁলোকক ৰিলিজন খ্ৰীষ্টান ৰিলিজন স্প্ৰেড কৰাৰ কাৰণে পাৰমিশন দি দিলে যে আপোনালোকে ইয়াত আহি মিশনাৰী সেটআপ কৰি খ্ৰীষ্টান ৰিলিজন বিয়পাব পাৰে বুজি পাইছে সো ইট স্টাৰ্টেড ফ্ৰম দা চাৰ্টাৰ এক্ট অফ 1813 বাৰ ৰিপিট কৰি আছো বহুত ইম্পৰ্টেন্ট বহুত বেছি ইম্পৰ্টেন্ট মই কলোৱে বাকি ব্ৰিটিছ মাৰ্চেন্টছ বুলকো ইণ্ডিয়াত ট্ৰেড কৰিব এলাও কৰি দিলে হয় নহয় মনোপলি হেক মানে কি বাকি মাৰ্চেন্টে এই কৰিব ট্ৰেড কৰিব পাৰে জাস্ট এক্সেপচন আছে তিনটা মই কলোৱে এটো সব প্ৰথম টাইম গ্ৰান্টেড ৰুপিস 1 লাখ 1 লাখ টকা দিয়া হৈছিল ফৰ এডুকেশন ইন ইণ্ডিয়া এই সক তেতিয়া দিনে 1 লাখ টকাৰ বহুত ভ্যালু আছিল আজি পৰা ইমান বছৰ আগত 1 লাখ মানে ভালে এমাউন্ট দিছিল এডুকেশন ইন ইণ্ডিয়া ফৰ ইণ্ডিয়ানছ এটো মানে ইণ্ডিয়ানছৰ কাৰণে অকমান ব্ৰিটিছে ভাৰতৰ কাৰণে ভাল কাম যে কৰিছে তাৰ ভিতৰ এটো এটা এটো আপোনালোকে যদি কেতিয়াবা এপিএসসি বা ইউপিএসসি মেইনছ দে এইবোৰ পইণ্ট লিখিব পাৰে যে ভাৰতৰ কাৰণে ভাল কাম কি কৰিছে ব্ৰিটিছে এটো এটা সক 1 লাখ টকা তেতিয়া দিনত বহুত পইচা আছিল এতিয়াহে কম কিন্তু তেতিয়া দিন ভাবকচোন আজি পৰা 200-300 বছৰ আগত হয় না 1 লাখ টকাৰ বহুত ভ্যালু আছিল তেতিয়া এনকাৰেজিং সোশ্যাল এণ্ড এডুকেশনাল ৰিফৰ্মছ 1 লাখ টকা দিয়া হৈছিল টু এনুৱেলি এক বছৰ 1 লাখ টকা দিব গ্ৰান্ট কৰা হৈছিল এডুকেশন ইন ইণ্ডিয়া আৰু ইণ্ডিয়ানছৰ কাৰণে আছিল এটো অকল ব্ৰিটিছ সাহাবৰ ল'ৰা ছোৱালীৰ কাৰণে নহয় ইণ্ডিয়ানছৰ কাৰণে আছিল মনত ৰাখিব again very important points আৰু এটা কি আছিল affirmed British Crown's sovereignty over companies Indian territories sovereignty মানে কি supremacy independency হেবোৰ বুজায় যে এনেকুৱা নহয় যে এটো এফাৰ্ম কৰি দিলে যে ইণ্ডিয়াত অকল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বিজনেছ কৰিব নোৱাৰে ইয়াত ব্ৰিটিছ গভৰ্ণমেণ্টৰ সেম পাৱাৰ আছে মনোপলি সাইড কৰি দিলে মানে কি এটা বেলেগ কোম্পানীও আহিব এটো মানে কি বুজালে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী হ'ব পাৰে বহুত ডাঙৰ বিজনেছ কৰিছে ইণ্ডিয়াত বহুত ভাল বিজনেছ কৰিছে ইণ্ডিয়াত কিন্তু ইভেন্চুৱেল পাৱাৰ সভৰেন কোন ব্ৰিটিছ গভৰ্ণমেণ্টে ইহঁতে নিজকে বেছি পাৱাৰফুল বুলি ভাবি লৈছিল এটা সময়ত তো ইহঁতৰ মানে কয় যে হিন্দীত असली औकात दिखा देना দেখাই দিলে বুজি পাইছে ব্ৰিটিছ গভৰ্ণমেণ্টে নিজৰ এফাৰ্ম কৰিলে নিজৰ সভৰেনিটি ওভাৰ ইণ্ডিয়ান টেৰিটৰিজ obviously it to আৰু set the stage for subsequent reforms and government involved in social policy দেখিছে social policy যদি ফার্স্ট টাইম ইনভলভমেন্টৰ কথা উদে তেতিয়া আপুনি এটুত ক'ব পাৰে 1 লাখ টকা দিছে স্পেশালি এবোৰ মেইনছ বাজত লিখিব লাগে সাবজেক্টিভ এক্সামত তাৰ কাৰণে ইম্পৰ্টেন্ট বা এসে যে লিখে আপোনালোকে এসেট এবোৰ পইণ্টছ সোমাই দিব পাৰে কেতিয়াবা যদি এনেকুৱা ৰিলেটেড এসে আহে সো ইমানখিনি আছিল চাৰ্টাৰ এক্ট অফ 1813 আজি মই ফাৰ্স্ট ক্লাছ হিচাপে প্ৰথম তিনটা এক লৈ আহিছো এইকেইটাৰ ওপৰত আপোনালোকে ঢেৰ কোৱেশ্চন কৰক আমি আপোনালোকক টেষ্ট সিৰিজ দিম বা এক্সক্লুসিভ সিৰিজ থাকিব এপত কিন্তু মই ভাবো যে আপোনালোকে আৰু কোৱেশ্চন কৰক মই এটা ব্ৰিফ দি দিলো আপোনালোকে বুজি পালে মই ষ্টৰিও কিছুমান কলো আপোনালোকক এটা ধুনিয়াকে ব্ৰিফ দি দিছো কিছুমান কোৱেশ্চনসও কৰাইছো ৰিলেটেড এটা আপোনালোকৰ দায়িত্ব যে আপোনালোকে কিমান নিজে পঢ়ে আপোনালোকে নিজে যিমান ইয়াৰ ওপৰত কাম কৰিব তাৰপৰ আৰু ডেভেলপমেন্ট হ'ব এটাতকে বেছি জানিলে আপোনাৰে লাভ এটা বস্তু চাব আপোনালোকে দিস ইজ এ কম্পিটিটিভ ওয়াৰ্ল্ড আপুনি যিমান কষ্ট কৰি আছে তাতকে আৰু এজন মানে বেছি কষ্ট কৰি আছে তাতকে আৰু এজন মানে আৰু বেছি কষ্ট কৰি আছে সো ইট ইজ এ কম্পিটিটিভ ওয়াৰ্ল্ড আৰু আপুনি নিজকে যিমানে বেছি ডেভেলপ কৰি গৈ থাকে এই কম্পিটিটিভ ওয়াৰ্ল্ডত কিমানে আপোনাৰ কাৰণে লাভ হয় নহয় সো মইতো কম্পিটিটিভ এক্সামত যেতিয়াৰ পৰা সোমাইছো মই এইটো উপলব্ধি কৰিছো মই যদি এজনক ভাল ষ্টুডেন্ট বুলি ভাবো বা তেওঁ ভাবো যে মই কষ্ট কৰিছে এজনক দেখো তেওঁ আৰু বেছি কষ্ট কৰিছে ইটস এ কম্পিটিটিভ ওয়াৰ্ল্ড ইটস এ ৰিলেটিভ ওয়াৰ্ল্ড এওঁৰ লগত তেওঁ জড়িত সো বুজি পাইছে সো এটো ক্লাছ মেবি আজি 200-300 কিমান মানুহ আছে মই নাজানো এই 200-300 মানুহৰ ভিতৰত এজন দুজন এনেকুৱা থাকিব যোনে যাই ৰিভাইজ কৰিব এই পইণ্ট গিটাৰ ৰিভাইজ কৰিব মই যিবোৰ কাম হোমৱৰ্ক টাইপ কৰিব দিছো সেইবোৰ কৰিব তেওঁলোকে ডেফিনেটলি আপোনাৰ দুজন মানুহকে আগবাঢ়িব হেতুৱে ইটস এ কম্পিটিটিভ ওয়াৰ্ল্ড ইউ হেভ টু ৰান সো 3 ইডিয়টছৰ যেটো ডায়লগ লাইফ ইজ আ ৰেস ইনডিড ইট ইজ আ ৰেস ৰাইট এটা ক্যাপিটালিষ্ট ওয়াৰ্ল্ড এখনত যে আছে আমি না ক্যাপিটালিজম চলি আছে তাত কাম কৰিলেহে পইচা পাম হয় নহয় সিম্পল কষ্ট কৰক বাকি দিয়া নিদিয়াটো ভগৱানৰ হাতত মই এটাই কথা ক'ব বিচাৰো আপোনালোকক
যদি আপোনালোকে এক্সামটো ক্লিয়াৰ কৰি লয়, যিকোনো এক্সাম যিটো আপোনালোকে ট্ৰাই কৰি আছে, যদি ক্লিয়াৰ কৰি লয়, তেতিয়া ক্ৰেডিটটো ভগৱানক দিব, নিজৰ পেৰেণ্টছক দিব। আৰু যদি ফেইল কৰে, তেতিয়া কিন্তু দায়িত্বটো নিজে ল'ব, যে হয় মই দোষী। সদায় মানে যেতিয়া ভুল কৰে দায়িত্বটো নিজে ল'ব শিকক। যে মানে যেতিয়া ৰং দুই হয় না, তেতিয়া আমি কি কৰোঁ যে ইয়াকো দুখ দিওঁ, তাকো দুখ দিওঁ, কিন্তু ৰেডাৰ আমি যদি নিজে দায়িত্বটো লওঁ, এইটো মোৰে ভুল আছিল, ইভেঞ্চুৱেলি মইহে এক্সামটো দিছিলোঁ, হয় এইটো প্ৰব্লেম হৈছিলে, মেবি কিছুমান ফেমিলি ইছ্যুজ আছিলে, কিন্তু ইভেঞ্চুৱেলি এক্সাম মই দিছোঁ। বহুত মানে ফেমিলি ইছ্যুজ, পভাৰ্টিৰ পৰা উঠিও এক্সাম ক্লিয়াৰ কৰি আছে। সেইকাৰণে মনত ৰাখিব, মানে যদি ক্লিয়াৰ কৰে, গিভ ক্ৰেডিট টু দ্য অল মাইটি বা ইয়ৰ পেৰেণ্টছ অৰ হু এভাৰ দ্য টিচাৰ্ছ, কিন্তু যদি ফেইল কৰে দায়িত্বটো আপুনি ল'ব। সেইটোক মেচিউৰিটি বুলি কয়। বুজি পাইছে? চ' আমি কিছুমান লাষ্ট কুৱেশ্যন কৰোঁ, এই ছেশ্যনটো এণ্ড কৰিম আমি এতিয়া। চ' তাৰ আগতে আপোনালোকে ট্ৰাই কৰক, কমেণ্ট বক্সত ইয়াৰে উত্তৰবোৰ দিব, ধুনীয়াকৈ উত্তৰবোৰ দিব। Under the Charter Act of 1813, the monopoly of the East India Company ended for which state? Ended for which state? এইটো পঢ়ি চাওক, মই ধুনীয়াকৈ কৈছোঁ। 1813 চনৰ চাৰ্টাৰ আইনৰ অধীনত ইষ্ট ইণ্ডিয়া কোম্পানী একচেটীয়া অধিকাৰ কোনটো ব্যৱসায়ৰ বাবে শেষ হৈছিল? কোনটোৰ বাবে শেষ হৈছিল সুধিছে দেই, কোনটোৰ বাবে শেষ হৈছিলে? মই এইমাত্ৰ আপোনালোকক পঢ়ালো, ট্ৰেড উইথ চাইনাটো আছিলে, ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীকে দায়িত্ব দিয়া হৈছিলে যে আপোনালোকে এইটো কণ্টিনিউ কৰিব পাৰে। বাকী জেগাত বেলেগ আহিব, কিন্তু ইয়াত আপোনালোকৰে আছে। ট্ৰেড ইন টি মই ক'লোৱে, এইটো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীকে দিয়া হৈছিলে। অপিয়াম এণ্ড কটন, এইটো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ তাতে আছিলে বহুতখিনি, মনোপলি আছিল অলমষ্ট। ইয়াত most suitable কি হয়? ট্ৰেড উইথ ইণ্ডিয়া এক্সেপ্ট টি এণ্ড চাইনা ট্ৰেড। ট্ৰেড উইথ ইণ্ডিয়া কোনটো শেষ কৰা? ট্ৰেড উইথ ইণ্ডিয়া শেষ কৰা হৈছিল নেকি এক্সেপ্ট চি এণ্ড চাইনা ট্ৰেড? নিশ্চয়। চ' এতিয়া উত্তৰটো কি হ'ব? এইটো ডি, ট্ৰেড উইথ ইণ্ডিয়া এক্সেপ্ট টি এণ্ড চাইনা ট্ৰেড। চ' যিটো মনোপলি আছিলে, এক্সক্লুচিভ ৰাইটছ আছিলে ইণ্ডিয়াৰ লগত, সেইটো শেষ কৰা হৈছিলে, কিন্তু এক্সেপ্ট টি এণ্ড চাইনা ট্ৰেড। অপিয়াম আৰু কটনৰো বহুতখিনি মনোপলি ৰখা হৈছিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী, মনত ৰাখিব। নেক্সট কুৱেশ্যনত যাওঁ আমি। Which of the following acts allowed Christian missionaries to enter India legally and propagated their religion? Legally, এইটো কি ৱৰ্ড? লিগেলি কোনটো এক্টে পাৰমিশ্যন কৰিছিলে? এইমাত্ৰ মই পঢ়ালো, ইয়াৰ পৰা চাই আপোনালোকৰ কি লাগে কমেণ্ট বক্সত ধুনীয়াকৈ উত্তৰটো দিয়ক। চাৰ্টাৰ এক্ট অফ 1813, হয়নে? এইমাত্ৰ পঢ়িলো আমি। এইটো ধুনীয়াকৈ এনেকৈ কুৱেশ্যন আহিলে মনত ৰাখিব। যিমানে আপোনালোকে কুৱেশ্যন কৰে, সিমানে আপোনালোকৰ ৰিভিজনতো ভাল হয়। চাবচোন, এনে 1 লাখ টকা ক'ত দিছে, কি দিছে, ইমানকেইটা এক্ট আছে, কনফিউজ হৈ যাব। কিন্তু যেতিয়া আপোনালোকে কুৱেশ্যন কৰিব, ইমান ভুল হ'লেও মনত থাকে। ইয়াত চাপোজ আপোনালোকে চাৰ্টাৰ এক্ট অফ 1833 মাৰি দিলে, চাপোজ মক টেষ্ট, প্ৰেক্টিচ টেষ্টত আপোনালোকে চাৰ্টাৰ এক্ট অফ 1833 মাৰি দিলে, এক্সামত চালে এইটো ভুল আহিল, এইটো হ'ব লাগিছে 1830, আপোনাৰ মনত থাকে অ' 1833টো নহয়। চ' তেনেকৈও ৰিকভাৰ হৈ যায়, হয় নহয়? তেনেকৈও নিজৰ মেমৰিত থাকি যায়, ভুল কৰিলে বেছি থাকে। ইম্প্ৰুভমেণ্ট ইজ দ্য কি টু এনি এক্সাম, ৰাইট? চ' ইমানখিনি আছিলে। আৰু এটা কুৱেশ্যন আছে, দিয়ক এইটো ট্ৰাই কৰক। চাৰ্টাৰ এক্ট অফ 1813 asserted the sovereignty of the British Crown over which entity? মই ক'লোৱে, চাৰ্টাৰ এক্ট অফ 1813 কোনটো টেৰিটৰীৰ ওপৰত ব্ৰিটিছ ছভৰেইনিটি এষ্টাব্লিছ কৰিছিলে? ব্ৰিটিছ ছভৰেইনিটিৰ অসমীয়াটো কি? সাৰ্বভৌমত্ব, ৰাইট? ব্ৰিটিছ টেৰিটৰী আফ্ৰিকা কৰিছিল নেকি? আফ্ৰিকাত আছিল নেকি? মোৰ মতে এইটোতো নহয়। দ্য ইষ্ট ইণ্ডিয়া কোম্পানীজ পজিশ্যন ইন ইণ্ডিয়া, এইটো হ'ব লাগে। ফ্ৰেঞ্চ কলনিজ ইন ইণ্ডিয়া, এইটোতো নহয় মোৰ মতে। ডাচ কলনিজ নহয়। চ' মোৰ মতে বিটো কাৰেক্ট। আপোনালোকে চাগে বিটোৱে দিছে, কমেণ্ট বক্সত দিব। আমি এনচাৰবোৰ চবৰে চাওঁ আৰু আমি গম পাওঁ যে কোনে কিমান ডেভেলপ কৰিছে। আমি ধৰক এভৰি উইক আমি এটা ইউটিউব এনালিচিছ এটা চলাওঁ যে কোনে কিমান উত্তৰ দি আছে। এইটো আপোনালোকে চেল্ফ এছেছ কৰকচোন, নিজে উত্তৰ দিয়ক। কোনো চাই থকা নাই আপোনাক, কিন্তু নিজে নিজক এছেছ কৰক যে শুদ্ধকৈ দিব পাৰিছে নে নাই, পঢ়ুৱাখিনি বুজি পাইছে নে নাই। চ' উই আৰ ট্ৰাইং অনেষ্টলি, মানে আমি নিজৰ অনেষ্টলি নিজৰ বেষ্ট দিব চেষ্টা কৰিছোঁ আপোনালোকৰ কাৰণে, যে কিবা এটা শিকিছোঁ, 3-4 বছৰ কনষ্টেণ্টলি পঢ়িছোঁ, এটা ভাল জব এটা আছিলে হাতত, উইপ্ৰ ডেলৰ এটা ভাল জব আছিলে, সেইটো এৰি আহিছোঁ, কিন্তু উইথ গড চেক প্ৰথম এটেম্পটে ক্লিয়াৰ কৰি গুচি গ'লো APSC CC, অসমৰ যিটো টাফেষ্ট এক্সাম বুলি কনচিডাৰ কৰা হয়, ফাৰ্ষ্ট এটেম্পটে ক্লিয়াৰ কৰিলোঁ। মোৰতো আগতে ইমান পঢ়া শুনা এইটোৰ লগত জড়িত নাছিলোঁ, পঢ়া শুনা মোৰ কম্পিউটাৰ চায়েন্স আছিলে বেকগ্ৰাউণ্ড, হঠাতে ছুইচ কৰিবলগীয়া হ'ল, ক'ত চাওক হিষ্ট্ৰী, পলিটি, কিন্তু চেষ্টা কৰিছোঁ, ভগৱানে ৰিজাল্ট দিছে। He who helps themselves, even God helps him, বুজিছে?
নিজক সহায় কৰক, ভগৱানে আপোনাক সহায় কৰিব। চ' সিমানখিনিয়ে আপোনালোকে অনেষ্টলি চেষ্টা কৰক, কমেণ্ট বক্সটো ভৰ্তি হৈ যাব লাগে মোৰ মতে। মই যদি সেইটো দেখা পাওঁ আই উইল বি হেপী। আৰু আপোনালোকে যিমান শ্বেয়াৰ কৰিব বা ছাপোৰ্ট কৰিব সিমানে মোৰ নেক্সট ক্লাছ লোৱাত মোৰ মানে যিটো উৎসাহ বুলি কয় সেইটো বাঢ়িব। সিমানখিনি আপোনালোকে বুজি পায় হিউমেন চাইকলজি, হেল্প কৰিব। এটা নতুন ইনিচিয়েটিভ লৈ আহিছোঁ, চব ক্লাছ চলি আছে পেৰেলেলি। চ' সিমানখিনি এক্সপেক্ট কৰিলোঁ আপোনালোকৰ পৰা। থেংক ইউ ফৰ বিং দ্য অডিয়েঞ্চ। এইটোতো ৰেকৰ্ডেড ক্লাছ, কেতিয়াবা লাইভ ছেশ্যনো আহিম, তেতিয়া ইণ্টাৰেকশ্যনো কৰিম ধুনীয়াকৈ। আজি ৰেকৰ্ডেড ছেশ্যন যাব, প্ৰিমিয়াৰ হ'ব ইউটিউবত, আপোনালোকে শ্বেয়াৰ কৰিব, চাব নিজে। থেংক ইউ ছ' মাছ। আপোনালোকে সঁচাকৈ এক্সামত হেল্প কৰিব, ট্ৰাষ্ট মি অন দিছ। আৰু কুৱেশ্যন আছে, চ' ইভেঞ্চুৱেলি উইল কাম টু এন এণ্ড, বাট দিছ ইজ দ্য লাষ্ট কুৱেশ্যন। ট্ৰাই এইটো আপোনালোকে ট্ৰাই কৰক। আই ৱান্ট এভৰি ওৱান টু বি অনেষ্ট। এণ্ড এইটো এটা ট্ৰিক কুৱেশ্যন কিয়? বহুতে পিটছ ইণ্ডিয়া এক্টৰ প্ৰভিজন এইবোৰ পঢ়ি ল'ব পটককৈ, কাৰণ এক্সামত উই আৰ অল ইন এ ৰাছ, উই আৰ অল ইন এ কম্পিটিটিভ এক্সাম। ইউ এনেকৈ লাগি আছে, তেওঁ এনেকৈ লাগি আছে, উই আৰ অল ইন এ ৰাছ। কিন্তু ইভেঞ্চুৱেলি আপোনালোকে যোনে নিজৰ ধৈৰ্য পেচেঞ্চ ৰাখে তেওঁহে এইবোৰ এক্সামত ক্লিয়াৰ কৰে। একবাৰ যদি আপুনি এনেকৈ মাৰ্ক কৰি দিলে নহয়, সেইটো আৰু শুধৰোৱাটো টান হৈ যায়, হয় নহয়? সেইকাৰণে এই গোল কৰাৰ আগতে এবাৰ ভাবি চাওক, মানে বি পেচেণ্ট, বি কাম। চবৰে ভালে হ'ব, পঢ়ি গৈছে ভালে হ'ব, জাষ্ট চিলি মিষ্টেক্সবোৰ নকৰিব। ইয়াত এটা কিৱৰ্ড নট এ প্ৰভিজন সুধিছে, নট এ প্ৰভিজন, নটটো কিৱৰ্ড ইয়াৰে। চ' কোনটো আছিলে 1784 পিটছ ইণ্ডিয়া এক্ট অফ 1784 বৰ্ড অফ কণ্ট্ৰল। এইটোতো কৰিছিলে বৰ্ড অফ কণ্ট্ৰল ফৰ এইটো ব্ৰিটিছ গভৰ্ণমেণ্টৰ কাৰণে ৰেগুলেশ্যন আনিবৰ কাৰণে কৰিছিলে। ডিষ্টিংশ্যন বিটুইন পলিটিকেল এণ্ড কমাৰ্চ এইটো কৰিছিলে, এইটো মোৰ মনত পৰে কৰা বুলি। এপইণ্টমেণ্ট অফ এ গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, 1782 কৰিছিল জানো পিটছ ইণ্ডিয়া এক্টত গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া? আমিতো তেনেকুৱা একো পোৱা নাই মেনশ্যন। মোৰ মতে এইটো হ'ব লাগে, থৈ দিলো, লাষ্টটো পঢ়ি চাওঁ। স্ট্ৰেংথেনিং কণ্ট্ৰল অভাৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানীজ পলিটিকেল এফেয়াৰ্ছ, এইটোও হয়। নাম্বাৰ ডিটো হয়, মানে ষ্ট্ৰেংথেন কৰিছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ পলিটিকেল কণ্ট্ৰল, কিন্তু নট এ ফিচাৰ সুধিছে, এইটো হয়, নট এ ফিচাৰ সুধিছে। সেইকাৰণে কি হ'ব? এইটো গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া এপইণ্ট কৰা নাই। ইজি কুৱেশ্যন, কিন্তু এইবোৰে পৰীক্ষাত কনফিউজ কৰে মানুহক, বুজি পাইছে? আপোনালোকে ট্ৰাই কৰিছে, মে বি আপোনালোকে কমেণ্ট বক্সটো মই চাম কিমানটা শুদ্ধ উত্তৰ দিছে। চ' দিছ ইজ এপইণ্টমেণ্ট অফ এ গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। এইটো 1784 পিটছ এক্টৰ পাৰ্ট নহয়, এইটো পিছৰ এক্টৰ পাৰ্ট, আমি পঢ়িম নেক্সট ক্লাছত পঢ়িম। চ' ইমানখিনি আছিলে আজিৰ ক্লাছটো। থেংক ইউ ছ' মাছ ফৰ বিং আ ভেৰি পেচেণ্ট অডিয়েঞ্চ। চ' আমাৰ টেটৰ ক্লাছেছবোৰ ষ্টাৰ্ট হৈ গৈছে ইন এপ। ইউ কেন গো থ্ৰু দোজ, ৰাইট? টেষ্ট চিৰিজো আছে, তাতে গোটেইখিনি এক্সক্লুচিভলি এভেইলেবল আছে, আৰু ইউটিউবতো পেৰেলেলি ক্লাছেছ চলি আছে। থেংক ইউ ছ' মাছ। ইমানখিনি আছিলে আজিৰ ছেশ্যনটোত। থেংক ইউ।